ওম নমশ্যই নমস্কাৰ বন্ধু বান্ধৱীসকল দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ এই ৰাশিফল ভিডিঅ'টো হৈছে দুহেজাৰ তেইছ চনৰ বন্ধু বান্ধৱীসকল আজি হৈছে ডিচেম্বৰ মাহৰ আঠাইছ তাৰিখ আৰু অসমীয়া পু মাহৰ বাৰ তাৰিখ বাৰ হ'ব বৃহস্পতিবাৰ আজি বন্ধু বনীসকল তিথি হ'ব কৃষ্ণ প্ৰতিপ তিথি পুৱা ছয় বাজি সাতচল্লিছ মিনিটৰ পাছতে কৃষ্ণা দ্বিতীয় তিথি আৰম্ভ হ'ব নক্ষত্ৰ হ'ব পূৰ্ণবসত নক্ষত্ৰ আজিৰ যুগ হ'ব ইন্দ্ৰ যুগ বন্ধু বান্ধৱীসকল কৰণ হ'ব কৈলৱকৰণ আজিৰ জন্মৰাশি হ'ব মিথুন ৰাশি তাৰপিছতে কৰ্কট ৰাশি আৰম্ভ হ'ব সূৰ্য উদয় হ'ব ছয় বাজি তেৰ মিনিটত আজিৰ সূৰ্যাস্ত সময় হ'ব চাৰি বাজি পঁয়ত্ৰিছ মিনিটত বন্ধু বান্ধৱসকল পঞ্জিকা অনুসৰি কোনো তিথি বা আপোনালোকৰ নক্ষত্ৰ হওক বা সূৰ্যোদয় বা সূৰ্যাস্ত সময়ৰ টাইম কিছু সলনি হ'ব পাৰে পলম নকৰি আজি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ হওক ৰাশিফল শিতানৰ প্ৰথম ৰাখিটো হৈছে মেঘৰাশি মেঘৰাশী জাত জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ দিনটো সুন্দৰ পাৰ হ'ব নতুন এটা দায়িত্ব পাব পাৰে বুলি কৈছে কোম্পানীত কাম কৰা ব্যক্তিসকলৰ দিনটো শুভ দেখা পোৱা গৈছে আপুনি দীঘলীয়া ভ্ৰমণৰ বাবে যাব পাৰিব বুলি কৈছে ব্যৱসায়ীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে অলপ ধীৰস্থিৰে আগবাঢ়িব ব্যৱসায়ৰ ক্ষেত্ৰত ধৈৰ্যৰ প্ৰয়োজন আছে বুলি কৈছে কিছুমান যদি অসুবিধা কিছুমান যদি প্ৰব্লেম ফেচ কৰিছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আপোনালোকৰ ব্যৱসায়ত আশা কৰা ধৰণৰ লাভ নোপোৱাৰ বাবে আপোনালোকৰ মনটো কিছু অশান্তি লাগি থাকিব পাৰে কিছু চিন্তিত হ'ব পাৰে বুলি কৈছে আপোনালোকৰ মনটো অশান্তি হ'বলৈ নিদিব আপুনি কঠোৰ পৰিশ্ৰম কৰি থাকক বুলি কৈছে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিব য'ত আপুনি সফলতা লাভ কৰিব পাৰে আপুনি কঠোৰ পৰিশ্ৰম কৰি থাকক বুলি কৈছে নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিব বুলি কৈছে যদি আপোনালোকৰ সন্তানে যিকোনো বা ক্ষেত্ৰত আপোনালোকৰ ভাল প্ৰদৰ্শন কৰিব বিচাৰে কিবা এটা আগ্ৰহ আছে তেওঁলোকৰ সেইখিনি ক্ষেত্ৰত আপোনালোকে হেল্প কৰক বুলি কৈছে সহায় কৰিব পাৰিব বুলি কৈছে আৰু তেওঁলোকৰ অভাৱবোৰ পূৰণ কৰাৰ ক্ষেত্ৰতো আপোনালোকে কিছু গুৰুত্ব প্ৰদান কৰক বুলি কৈছে সন্তানক উৎসাহিত কৰি থাকক বুলি কৈছে আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব মেঘ ৰাখি জাত জাতীয়সকলে পেটৰ বিষৰ সন্মুখীন হ'ব পাৰে কিছু আপোনালোকৰ লঘুৰ আৰু সহজে হজম হোৱা খাদ্য আপোনালোকে খাব লাগে বুলি কৈছে গতিকে নিজৰ হেল্থৰ প্ৰতি এই সময়খিনিত ধ্যান ৰাখিব লাগিব আপুনি কিছু সকাহ পাব বুলি কৈছে যদি আপুনি কাৰোবাৰ পৰা ঋণ লৈছে কিছু টকা পইচাৰ ধাৰে লৈছে তেন্তে আপুনি সেই ঋণ পৰিশোধ কৰিবলৈ সাজু হোৱা উচিত বুলি কৈছে সোনকালে দিব লগা হ'ব পাৰে বুলি কৈছে সংগ্ৰামবোৰ পৰিষকৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব আপোনালোকৰ আজিৰ দিনটো নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে ৰিচেণ্টলি যদি আপোনালোকৰ মাজত ভুল বুজাবুজি হৈছিল সেইখিনি ঠিক হ'ব বুলি কৈছে আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব বিষৰাশী জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে যদি আপুনি কাম কৰা বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কিছু কনফিউজন আছিল কিছু অসুবিধাৰ সন্মুখীন হৈ আছিল সেইখিনি ক্ষেত্ৰত কিছু ধৈৰ্য ধৰিব লাগিব বুলি কৈছে কিন্তু সকলো ধৰণৰ অসুবিধাৰ পৰা আপুনি আপোনালোকৰ জ্ঞানেৰে আপোনালোকৰ বুদ্ধিমতাৰে আপোনালোকৰ ওলাই আহিব পাৰিব বুলি কৈছে সেইখিনি ছলভ কৰিব পাৰিব ব্যৱসায় কৰা জাতত জাতিকাসকলে আজি ব্যৱসায়ৰ ক্ষেত্ৰত আৰ্থিক লাভৰ সম্ভাৱনা আছে আপোনালোকৰ ব্যৱসায়ত বিক্ৰী আৰু বিপণনৰ প্ৰতি আপোনালোকৰ বহুত বেছি গুৰুত্ব দিব লাগিব বুলি কৈছে অন্যথা আপোনালোকৰ বিক্ৰেতাসকলে আপোনালোকৰ কিবা এটা ক্ষতি কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব যদি যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁ আজিৰ দিনটোত যুৱক যুৱতীসকলে আপুনি আন কথাত বিচলিত হোৱা উচিত নহয় বুলি কৈছে আপুনি শক্তি সঞ্চয় কৰি নিজৰ টেলেণ্টখিনি আপোনালোকে ইউজ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে কামৰ ক্ষেত্ৰত মনোনিৱেশ কৰিবলৈ চেষ্টা কৰা উচিত বুলি কৈছে আপোনালোকৰ মনটো হয়তো আপোনালোকৰ বৈবাহিক জীৱনৰ বিশেষকৈ আপোনালোকৰ সন্তানৰ হৈ পঢ়া শুনাক লৈ অলপ চিন্তিত হৈ পৰিব যদি স্কুলত আপোনালোকৰ সন্তানৰ প্ৰদৰ্শন ভাল নহয় তেন্তে কিছু আপোনালোকৰ চিন্তিত হ'ব বুলি কৈছে তেওঁলোকক মৰমেৰে আপোনালোকক বুজাবলৈ চেষ্টা কৰোঁ বুলি কৈছে ষ্টাডি ক্ষেত্ৰত ফ'কাছ দিব লাগিব তেওঁলোকে গতিকে ধ্যান ৰাখিব লাগিব ছাত্ৰ ছাত্ৰীসকলেও আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ ধ্যান ৰাখক বুলি কৈছে নিয়মিত যোগাসন আৰু ব্যায়াম কৰিবলৈ নাপাহৰিব আপোনাৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰখাটো প্ৰয়োজন আছে বুলি কৈছে আপুনি কিছুমান বিশেষ মানুহ লগ পাব পাৰে যিখিনিৰ পৰা সা সুবিধা আপোনালোকে লাভ কৰিব নতুন কথা জানিব পাৰিব বুলি কৈছে লগ পাই আপোনালোকৰ মনোবলবোৰ আপোনালোকৰ উচ্চ হ'ব বুলি কৈছে আত্মবিশ্বাস বাঢ়িব কিবা এটা কৰাৰ বাবে আপোনালোকৰ উৎসাহ বৃদ্ধি হ'ব বুলি কৈছে প্ৰেম জীৱনত কিন্তু আনৰ কথা বতৰাত আহি পেলাই বা শুনি পেলাই আপোনালোকৰ তৰ্ক পেচাল নকৰিব ইজনে সিজনৰ অনুভৱক আৱেগক বুজিবলৈ চেষ্টা কৰোঁ বিশ্বাসৰ কিছু প্ৰয়োজন আছে বৈবাহিক জীৱনত আপোনালোকৰ মাজতো আণ্ডাৰষ্টেণ্ডিঙৰ প্ৰয়োজন আছে ইজনে সিজনৰ যদি অনুভৱো বুজি নাপায় কাজিয়া পেচাল হ'ব পাৰে গতিকে এই কথাখিনিৰ প্ৰতি ধ্যান ৰাখিব আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰঙৰ শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব মিথুন ৰাখি মিথুন ৰাখি জাতক জাতিকাসকলৰ দিনটো কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা গৈছে আপুনি নিজৰ কামত অতি উৎসাহ আৰু অতি আপোনালোকে আগ্ৰহে কামবোৰ কৰি যাবলৈ সক্ষম হ'ব বুলি কৈছে তেতিয়া আপুনি আগবাঢ়ি যাব পাৰিব আৰু সেইখিনি ক্ষেত্ৰত পদোন্নতিও পাব পাৰে বুলি কৈছে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ এটা সুন্দৰ প্ৰদৰ্শন আপোনালোকে দেখুৱাব পাৰিব কৰ্মৰ ক্ষেত্ৰত যদি আপুনি ব্যৱসায় কৰে তেনেহ'লে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজি ব্যৱসায়ত কিছু সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে কিন্তু আপুনি ধৈৰ্য ধৰিব লাগে ভৱিষ্যতে আপোনালোকৰ ব্যৱসায় ভাল হ'ব বুলি কৈছে কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে আপোনালোকৰ ব্যৱসায় বৃদ্ধি পাব আপুনি আপোনালোকৰ পিতৃ মাতৃ সেৱা কৰিবলৈ নাপাহৰিব তেওঁলোকৰ পৰা সু পৰামৰ্শ এডভাইচবোৰ গাইডেঞ্চবোৰ আপোনালোকে ল'বলৈ একেবাৰে নাপাহৰিব যিকোনো কাম কৰোঁতে আপুনি সকলো কাম শুধৰণি কৰিবলৈ চেষ্টা কৰক বুলি কৈছে কিছুমান যদি কাম ভুল হৈছিল মিছ হৈছিল সেইখিনি আপোনালোকে শুধৰণি কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে বিশেষকৈ যুৱক যুৱতীসকলে ইয়াৰ ফলত আপোনালোকৰ ভৱিষ্যতৰ বহুখিনি আপোনালোকৰ উন্নত হ'ব আগবাঢ়ি যাব পাৰিব আপুনি কোনো অচিনাকি মানুহক বেছি বিশ্বাস নকৰিব মিথুন ৰাখি জাতক জাতিকাসকলে তেওঁ আজিৰ দিনটো আপোনালোকৰ আৱেগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব বা আৱেগিক কথাবোৰত আপোনালোকে বোৱাই নাযাব বুলি কৈছে বা আপোনালোকৰ ভুল নাযাব কিছুমান ব্যক্তিয়ে আপোনালোকৰ এনেকুৱা ধৰণৰ কথা ক'ব যি আপোনালোকৰ লোকচান কৰাব পাৰে গতিকে সকলো ব্যক্তিকে আপোনালোকৰ বিশ্বাসত নল'ব বুলি কৈছে আপোনালোকৰ স্বাস্থ্য কিছু অলপ দুৰ্বল হৈ পৰিব পাৰে আপোনালোকৰ খাদ্যভাসৰ প্ৰতি বিশেষ যত্ন লওক আৰু ঋতুভিত্তিক ৰোগৰ পৰা আপোনালোকৰ বা ঋতু অনুসৰি আপোনালোকৰ জীৱনশৈলী পৰিৱৰ্তন কৰক বুলি কৈছে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব আপুনি আপোনালোকৰ পৰিয়ালৰ সন্দৰ্ভত কোনো কঠোৰ সিদ্ধান্ত আপোনালোকে ল'ব নালাগে নহ'লে ইয়াৰ বাবে আপোনালোকৰ পৰিয়ালৰ সদস্যসকলে আঘাত পাব পাৰে গতিকে সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰতো কিছু ভাবি চিন্তা ওলাবলৈ চেষ্টা কৰক আপোনালোকে আপোনালোকৰ নিজৰ বাক্যক নিয়ন্ত্ৰণ কৰক বুলি কৈছে কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে সং ৰাগত আপোনালোকৰ কথা বতৰা নাপাতিব সিদ্ধান্তও নল'ব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব প্ৰেম জীৱনত শুব দেখা পোৱা গৈছে সমস্যাবোৰ সমাধান হ'ব আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পঢ়াৰ হ'ব ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ দিব শুভ ৰং হ'ব বগাং আৰু শুভ সংখ্যা হ'ব চাৰি যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কৰ্কট ৰাশি লৈ আগবাঢ়িছোঁ কৰ্কট ৰাশি জাতীয় জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকে কথা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰোঁ বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত একেলগে বহুত কাম নকৰিব বা আপোনালোকে যিখিনি কাম আপোনালোকে কৰিব লাগে সেইখিনিহে লওক বুলি কৈছে যিখিনি আপোনালোকে কৰিব পাৰে হেণ্ডেল কৰিব পাৰে অভাৰ ৱৰ্ক আপোনালোকৰ কৰিব লগা হ'ব পাৰে গতিকে আপোনালোকে এটা লিমিট আপোনালোকে ৰাখি কামবোৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে বৰঞ্চ মাত্ৰ এটা কামত মনোনিৱেশ কৰক বুলি কৈছে আৰু আপোনালোকৰ ইয়াৰ সম্পূৰ্ণ হোৱাৰ পিছত আন এটা কামলৈ আগবাঢ়ো বুলি কৈছে এটা কাম সম্পূৰ্ণ নোহোৱা আগতে আন এটা কাম কৰিবলৈ গ'লে সমস্যা হ'ব পাৰে যদি আপুনি ব্যৱসায় কৰে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত দৈনিক ব্যৱহৃত সামগ্ৰী ব্যৱসায় কৰা লোকসকলৰ বাবে আজিৰ দিনটো বৃহৎ লাভৰ সুযোগ দেখা পোৱা গৈছে যাৰ ফলত আপোনালোকৰ আৰ্থিক অৱস্থা আপোনালোকৰ বহুত বেছি ভাল হ'ব যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজি যুৱক যুৱতীসকলে তেওঁলোকৰ মনৰ বহু কামত ব্যস্ত হৈ পৰিব নিজৰ ইচ্ছাবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত নিজৰ কেৰিয়াৰ গঢ়াৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ ব্যস্ত হ'ব বুলি কৈছে যাৰ বাবে আপুনি য'তেই ভ্ৰমণ কৰিবলৈ যাওক বা য'তেই নাযাওকৈ আপোনালোকৰ মনটো সেই নিৰ্দিষ্ট আপোনালোকৰ যিটো কাম বা যিটো এইম আপোনালোকৰ আছে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ মনত পৰি থাকিব বুলি কৈছে আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক যদি আপোনালোকৰ স্বাস্থ্য বহুদিনৰ পৰা অতি বেয়া হৈ আছে তেন্তে আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰাখিব লাগিব আপোনালোকে যিখিনি কাম কৰিব সেই কামখিনিৰ ক্ষেত্ৰত এটা ভাল সফলতা লাভ কৰিব বুলি কৈছে যদি আপুনি সমাজৰ কল্যাণৰ বাবে যিকোনো কাম কৰে তেন্তে সেয়াও আপোনালোকৰ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আজিৰ দিনটোত বন্ধু বান্ধৱীৰ পৰা আপোনালোকৰ সম্পূৰ্ণ সমৰ্থন পাব ওচৰ চুবুৰীয়া আপোনালোকৰ মানুহখিনিৰ পৰা আপোনালোকৰ আশে পাশে থকা ব্যক্তিসকলৰ পৰা আপোনালোকে সমৰ্থন পাব ছাপৰ্ট পাব আগবঢ়াই আপোনাৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে মনোনিৱেশ কৰা দেখা পোৱা যাব আপোনালোকৰ ঘৰৰ মেৰামতিৰ বাবে আপোনালোকৰ ধন টকা পইচা খৰচ হ'ব পাৰে বুলি কৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰিব প্ৰেম জীৱনত আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিঙৰ প্ৰয়োজন আছে আজিৰ দিনটোত ভ্ৰমণৰ যুগ দেখা পোৱা গৈছে ছাডেনলি ভ্ৰমণ কৰিব পাৰে বুলি কৈছে আপোনালোকৰ বাবে শুভ ৰং হ'ব কলা ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ এইবাৰ আহিছোঁ সিংহৰাশিলৈ যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ বন্ধুসকল সিংহৰাশি জাতৰ জাতিকাসকলৰ আজিৰ দিনটোৰ ৰাখিবলৈ সিংহৰাশিৰ জাতৰ জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে যদি আপুনি গৱেষণাৰ কেন্দ্ৰত কাম কৰে তেন্তে আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈছে আপুনিও হয়তো কোনো এটা বিষয়ত সফলতা লাভ কৰিব কিন্তু যদি আপুনি ব্যৱসায় কৰে তেন্তে ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পোৱা গৈছে খুচুৰা ব্যৱসায়ীসকলে এটা ভাল মুনাফা লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে গোন্ধ পালন কৰা বিশেষকৈ ব্যৱসায়ীসকলে বন্ধু বান্ধৱীসকল বিপুল লাভৰ যুগ দেখা পোৱা গৈছে লগতে ইয়াৰ লগতে গোন্ধ ব্যৱসায়ীসকলে আৰ্থিক সুবিধা লাভ কৰিব পাৰে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপোনালোকৰ মনলৈ কিবা এটা নেতিবাচক চিন্তা আহিব পাৰে গতিকে নিগেটিভ থিংকিংবোৰ পৰিহাৰ কৰি পজিটিভখিনি আপোনালোকে ল'বলৈ চেষ্টা কৰক শুদ্ধ চিন্তাৰে আগবাঢ়িবলৈ চেষ্টা কৰক পজিটিভ আপোনালোকৰ ৰাস্তাৰে ভাল এটা পথেৰে আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰক কেৰিয়াৰৰ ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰক বুলি কৈছে এই নেতিবাচক চিন্তাবোৰ আপোনালোকৰ বাবে আধিপত্য বিস্তাৰ কৰিবলৈ নিদিব বুলি কৈছে গতিকে সমস্যাৰ সৃষ্টি কৰিব পাৰে নহ'লে আপুনি বিপদত পৰিব পাৰে গতিকে সদায় পজিটিভ ভাবিব পজিটিভ কাম কৰিবলৈ চেষ্টা কৰক শুদ্ধ পথত থাকি নিজৰ কাম কাজখিনি সুচাৰুৰূপে সম্পাদন কৰিবলৈ চেষ্টা কৰক যদি আপুনি বৰ্তমানৰ সময়ত যিকোনো সংকটত আৱদ্ধ হৈ আছে কিছু প্ৰব্লেমত ফেচ কৰি আছে তেন্তে আপুনি পূৰ্বপুৰুষৰ সম্পত্তি লাভ কৰিব পাৰে বা তেওঁলোকৰ পৰা সেই বয়সস্থ ব্যক্তিসকলৰ পৰা গণ্যমান্য ব্যক্তিসকলৰ পৰা আপোনালোকৰ ঘৰৰ জ্যেষ্ঠ সদস্যসকলৰ পৰা ছাপৰ্টো পাব বুলি কৈছে এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে বিপদৰ পৰা হাত সাৰিব আপোনালোকৰ আৰ্থিক সমস্যাৰ সমাধান হ'ব বুলি কৈছে আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপুনি পেটৰ সৈতে জড়িত সমস্যাই অশান্তি দিব পাৰে গতিকে স্বাস্থ্যৰ প্ৰতি ধ্যান সংগ্ৰামবোৰ পৰিহাৰ কৰিব নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰক বুলি কৈছে আজিৰ দিনটোত কোনো ধৰণৰ ভয় ভাৱ আপোনালোকৰ মনত আহিব পাৰে কিন্তু ভয় ভাৱবোৰ পৰিহাৰ কৰি ষ্ট্ৰং হ'বলৈ শিকক বুলি কৈছে বন্ধুসকল বৰঞ্চ ইয়াৰ বিৰুদ্ধে আপোনালোকে সাহসেৰে যুঁজিব লাগিব বুলি কৈছে আপুনি নিশ্চয়কৈ জয় হ'ব সফলতা লাভ কৰিবলৈ সক্ষম হ'ব কনফিডেঞ্চ ৰাখিব সদায় আত্মবিশ্বাসৰ প্ৰয়োজন আছে প্ৰেম জীৱনতো শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো ডবাই দিবলৈ নাপাহৰিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব কন্যাৰশী কন্যা ৰাখি জাত্ৰ জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আপোনালোকৰ বাবে আজিৰ দিনটোত সাহসৰ দিন বুলি কৈছে কনফিডেঞ্চ থাকিব আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ বিষয়াসকলে আপোনাক কম গুৰুত্ব বুলি আপোনালোকক গুৰুত্বপূৰ্ণ বুলি গণ্য কৰিব পাৰে কিন্তু তাৰ বাবে আপোনালোকৰ উপস্থিতি লিপিবদ্ধ কৰি ৰাখক বুলি কৈছে অৰ্থাৎ আপুনি সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিব নিজৰ কামখিনি বেটাৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে বন্ধুসকল বেছি চুটি নল'ব বুলি কৈছে যদি আপুনি ব্যৱসায় কৰে তেওঁ ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত কাপোৰৰ ব্যৱসায়ীসকলে লাভ পাব বুলি কৈছে অধিক আপোনালোকৰ আৰ্থিক অৱস্থা ভাল হ'ব আজিৰ দিনটোত আপোনালোকৰ টকাৰ অভাৱ নাথাকিব বুলি কৈছে আপোনালোকৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব যদি আপোনালোকৰ মনত কিবা এটা অস্থিৰতা আছিল সেইখিনি দূৰ হ'ব বুলি কৈছে কাইলৈ হয়তো আপোনালোকৰ কিছু শান্ত হ'ব বুলি কৈছে অৰ্থাৎ আজিৰ দিনটোত শান্ত হ'ব আপুনি আপোনালোকৰ পিতৃ মাতৃক সম্পূৰ্ণ হৃদয় সেৱা কৰা উচিত তেওঁলোকৰ আশীৰ্বাদত আপোনালোকৰ সকলো কাম সম্পূৰ্ণ হ'ব তেওঁলোকৰ ছাপৰ্টত আপোনালোকে আগবাঢ়ি যাব পাৰিব আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ জানো আজিৰ দিনটোৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব আপুনি কঁকালৰ বিষয়ত কিছু অসুবিধা বা প্ৰব্লেম ফেচ কৰিব পাৰে গতিকে ধ্যান ৰাখিব মনটো শান্ত কৰি ৰাখিবলৈ আপোনালোকে জীৱ জন্তুবোৰক কিবা এটা আপোনালোকৰ আহাৰ খাবলৈ দিয়ক বুলি কৈছে নিশ্চয়কৈ আপোনালোকৰ মনটো এটা পজিটিভ থিংকিংবোৰ আহিব ভাল এটা প্ৰতিফলন আপোনালোকে দেখিব বুলি কৈছে মনটো ফৰকাল লাগি যাব ভাল লাগি যাব তেতিয়া আপোনালোকে বিশেষকৈ ধনাত্মক শক্তি লাভ কৰিব আপোনালোকৰ মনত কনফিডেঞ্চ আহিব ভাল ভাল চিন্তাবোৰ আহিব এটা ভাল প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব এবাৰ হ'লেও আপোনালোকে কৰিবলৈ নাপাহৰিব আপোনালোকৰ দিনটো সাধ্যভাসৰ প্ৰতি ধ্যান ৰাখিব লাগিব প্ৰেম জীৱনত বন্ধুসকল ইজনে সিজনৰ অনুভৱক বুজি আগবাঢ়ি যাবলৈ চেষ্টা কৰক সং ৰাগবোৰ পৰিহাৰ কৰক আপোনালোকৰ বৈবাহিক জীৱনত জীৱনসংগীৰ বাবে আপোনালোকে যিখিনি কৰিব বিচাৰি আছে সেইখিনি কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক তেওঁলোকৰ মনৰ ইচ্ছাবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখক তেওঁলোকক সদায় হেপ্পী কৰি ৰাখিবলৈ চেষ্টা কৰক সদায় আপোনালোকে মিলিজুলি আপোনালোকে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে ইজনে সিজনৰ দুখবোৰ আপোনালোকে বিচাৰিবলৈ গ'লে বেছিকৈ সমস্যা হ'ব পাৰে বা আন কোনো ব্যক্তিয়ে আপোনালোকৰ এই দুৰ্বলতাৰ সুযোগ ল'ব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব বিবাহিত ব্যক্তিসকলে বা জাতক জাতিকাসকলে এইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব বন্ধু বান্ধৱীসকল আপোনালোকৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব ছয় আৰু এঘাৰ যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বোৰ আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ আজিৰ দিনটো সুন্দৰ পাৰ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এইবাৰেই ৰাশিফল শিতানৰ অন্যতা ৰাখিলোঁ সেই ৰাখিটো হৈছে বন্ধু বান্ধীসকল তুলাৰশি তো তুলাৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ কিদৰে পাৰ হ'ব বন্ধুসকল জানি লওঁ আহক তুলাৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আজিৰ দিনটোত আপোনালোকৰ কাম কৰা বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ অফিচত বা কৰ্মৰ ক্ষেত্ৰত মুক্ত মানেৰে কাম কৰক বুলি কৈছে আপোনালোকৰ অধীনত কাম কৰা মানুহবোৰৰ ওপৰত অপ্ৰয়োজনীয়ভাৱে খং নকৰিব যদি আপোনালোকৰ তলত কিছুমান কাম কৰে সেই জুনিয়ৰসকলৰ লগত আপোনালোকে বিশেষকৈ অপ্ৰয়োজনীয়ভাৱে খং নকৰিব গতিকে ধ্যান ৰাখক বুলি কৈছে নহ'লে আপোনালোকৰ ক' আপোনালোকৰ সেইধৰণে আপোনালোকৰ খং কৰিব পাৰে বুলি কৈছে কিছুমান কামৰ ক্ষেত্ৰত খেলিমেলি সৃষ্টি কৰিব পাৰে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে এইটো ব্যৱসায় ক্ষেত্ৰত শুভ দেখা পোৱা গৈছে যিসকলে লোহাৰৰ ব্যৱসায় কৰে বা হাৰ্ডৱেৰ ব্যৱসায়ীসকলে আজিটো লাভ হ'ব বুলি কৈছে আপুনি আপোনালোকৰ ব্যৱসায় বৃদ্ধি কৰাৰ বাবে আপুনি নেটৱৰ্ক ব্যৱহাৰ কৰিব পাৰে যদি আপুনি থলুৱা লোকৰ কথা ক'বলৈ যাওঁতে আজি থলুৱা লোকৰ দিনটো শুভ দেখা পোৱা গৈছে আজিৰ দিনটো আপোনালোকৰ স্বভাৱত জেদৃৰতা বা আপোনালোকৰ যি জেদ ভাৱ সেইখিনি এৰাই চলা উচিত বুলি কৈছে এৰি দিয়া উচিত অৰ্থাৎ জেদ ভাৱবোৰ আপোনালোকে পৰিহাৰ কৰক নহ'লে সমস্যা হ'ব পাৰে তোলাৰাশি জাতক জাতিকাসকলৰ ইয়াৰ বাবে আপুনি বৃহৎ ক্ষতিৰ সন্মুখীন হ'ব পাৰে গতিকে এই জে ডি স্বভাৱবোৰ আপোনালোকৰ কিছুমান ক্ষেত্ৰলৈ আপোনালোকে এৰিব লাগিব নিজৰ কেৰিয়াৰত আগবাঢ়িবলৈ হ'লে জে ডি হ'ব নালাগে বন্ধুসকল ধ্যান ৰাখক তেতিয়াহে ভালদৰে চিন্তা কৰি সিদ্ধান্ত ল'ব লাগিব বুলি কৈছে আৰু আগলৈ নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ফকাছ দিয়ক বুলি কৈছে কেনেকৈ আগবঢ়াই নিব গতিকে ধ্যান ৰাখিব লাগিব বৈবাহিক জীৱনত জীৱনসংগী অনুভৱক বুজিবলৈ লাগিব এই ক্ষেত্ৰত আপোনালোকৰ জীৱনসংগী অৰ্থাৎ বৈবাহিক জীৱনত আপোনালোকৰ লগত থাকিব ছাপৰ্টো প্ৰদান কৰিব বুলি কৈছে প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে আপোনালোকৰ ৰিলেশ্যনক লৈ কোনো ব্যক্তিৰ বিশেষো ইচ্ছাৰ জন্মিব পাৰে গতিকে ইজনে সিজনৰ অনুভৱক বুজি আগবাঢ়িবলৈ চেষ্টা কৰোঁ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব আৰু ইজনে সিজনৰ আৱেগবোৰ বুজি আগবাঢ়িবলৈ চেষ্টা কৰক বুলি কৈছে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখাব গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব আহি থকা দিনকেইটাত যদি আপোনালোকৰ কোনো এক্সাম আদি অনুষ্ঠিত হ'বলৈ গৈছে তেনেহ'লে ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকে সুন্দৰকৈ মনোযোগ দিয়ক বুলি কৈছে ষ্টাডিৰ ক্ষেত্ৰত ফকাছ দিয়ক তেতিয়াহে এটা ভাল প্ৰতিফলন আপোনালোকে এই আহি থকা নতুন বছৰটোত আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে গতিকে নিজৰ ষ্টাডিৰ ক্ষেত্ৰত ধ্যান ৰাখক শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটোত নতুন হৈ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বৃচিৰাশী বৃচি ৰাখি জাতৰ জাতিকাসকলৰ আজিৰ দিনটোৰ কিছু অসুবিধাৰ লৈ আহিছে বুলি কৈছে সংগ্ৰাগবোৰ পৰিহাৰ কৰিব লাগিব সংৰাগে কিছু আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে বা কোনো ব্যক্তিৰ লগত আপোনালোকৰ কাৰ্যপেচাল হ'ব পাৰে গতিকে সংগ্ৰাগবোৰ পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰোঁ বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আজিৰ দিনটোত যিকোনো সিদ্ধান্ত লোৱাৰ সময়ত আপোনালোকৰ ধ্যান ৰাখিব লাগিব বুলি কৈছে আজিৰ দিনটোত নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত মনোযোগ দিয়ক বুলি কৈছে শান্ত মনেৰে যিকোনো সিদ্ধান্ত লওক বুলি কৈছে কৰ্মৰ ক্ষেত্ৰতে হওক বা ঘৰুৱা ক্ষেত্ৰতে হওক পাৰ্চনেল লাইফতে হওক বা প্ৰফেচনেল লাইফতে হওক আপোনালোকে যিকোনো সিদ্ধান্ত লওঁতে শান্তিৰ মনেৰে বা শান্ত মনেৰে আপোনালোকে যিকোনো সিদ্ধান্ত লওক বুলি কৈছে তেতিয়াহে আপুনি সঠিক সিদ্ধান্ত ল'ব পাৰিব আৰু সেই লক্ষ্যত বা সেই সমস্যাখিনি বা সিদ্ধান্তখিনি এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ীসকলে তেওঁলোকৰ যোগাযোগৰ প্ৰতি বিশেষ গুৰুত্ব দিব লাগে নেটৱৰ্ক আপোনালোকে ভাল বনাব লাগে বুলি কৈছে এই যোগাযোগসমূহে আপোনালোকৰ ভৱিষ্যতে আপোনালোকক উপকৃত কৰিব পাৰে আপোনালোকৰ ব্যৱসায়িক আগবঢ়াই নিবলৈ আপুনি আপোনালোকৰ গ্ৰাহকৰ সৈতে সংযোগ হেৰুৱাব নালাগে সদায় ৰিলেশ্যন ৰাখিব লাগে আপোনালোকৰ ভাল ব্যৱহাৰ ভাল কথা বতৰাই আপোনালোকৰ গ্ৰাহকক বিশেষকৈ কাষ্টমাৰক ভাল এটা আকৰ্ষণ কৰিব পাৰি বুলি কৈছে নহ'লে আপুনি ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে যিসকলে ব্যৱসায় কৰে তেওঁলোকে নিশ্চয়কৈ জ্ঞাত গতিকে সেইখিনিৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব আগবাঢ়ি যাবৰ বাবে ব্যৱসায় ক্ষেত্ৰত আগবঢ়াই নিবৰ বাবে গতিকে ধ্যান ৰাখক নিজৰ ব্যৱসায়টো সদায় আগবঢ়াই নিবলৈ চেষ্টা কৰক বুলি কৈছে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজি যুৱক যুৱতীসকলে তেওঁলোকৰ মানসিক চাপৰ অৱস্থা হ'ব পাৰে বুলি কৈছে কিছু আপোনালোকৰ চিন্তা কাৰণ হ'ব পাৰে গতিকে মানসিক চাপৰ পৰা ওলাই আহি কেৰিয়াৰত মনোনিৱেশ কৰক বুলি কৈছে অযথা চিন্তাবোৰ পৰিহাৰ কৰক বুলি কৈছে চিন্তা কৰিলে আপোনালোকে কিছুমান ক্ষেত্ৰত সমস্যা হ'ব পাৰে গতিকে যিকোনো সিদ্ধান্ত লওঁতে আপোনালোকে ভাবি চিন্তি ল'ব লাগিব কিন্তু অযথা চিন্তাবোৰ আপোনালোকে পৰিহাৰ কৰক যিখিনি ক্ষেত্ৰত কোনো ৰিজাল্ট নাই বা ফলাফল নাই গতিকে ধ্যান ৰাখক অযথা চিন্তাবোৰ পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ বা নিজৰ কেৰিয়াৰত মনোনিৱেশ কৰাৰ বাবে কিছু সময় বা কিছু উপায় বিচাৰি উলিয়াব লাগে বুলি কৈছে আপুনি হয়তো আজিৰ দিনটোত ঘৰৰ মানুহখিনিৰ পৰা ছাপৰ্ট পাব কিন্তু কিছু ব্যক্তি আপোনালোকক নে নেতিবাচক আপোনালোকৰ তথ্য দিব পাৰে যাৰ বাবে আপুনি বহুত বিচলিত হ'ব পাৰে আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত যদি আপুনি আপোনালোকৰ স্বাস্থ্য সুস্থ কৰি ৰাখিব বিচাৰে তেন্তে আপুনি যিকোনো ধৰণৰ ধ্যান বা যোগাসনৰ সহায় লোৱা উচিত বুলি কৈছে নিয়মিত যোগাসন ব্যায়াম কৰিবলৈ নাপাহৰিব নহ'লে ভৱিষ্যতে আপোনালোকৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে আপুনি নিজৰ সামৰ্থ্যৰ ওপৰত ভিত্তি কৰি নিজৰ কাম কৰাৰ দায়িত্ব লওক বুলি কৈছে আনৰ ওপৰত আপোনালোকে বিশেষকৈ নিৰ্ভৰ কৰি নচলিব বুলি কৈছে এটা কথাত ক'বলৈ গ'লে আনৰ কান্ধত বন্ধুসকল ৰাখি বন্ধুক আপোনালোকে গুলীয়াই নিদিব বুলি কৈছে অৰ্থাৎ এইটোৱেই কৈছে যে আপোনালোকে নিজৰ কাম কাজখিনি নিজে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে গতিকে আনৰ ওপৰত নিৰ্ভৰ নকৰিব জোখতকৈ গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব সংগ্ৰামবোৰ পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব প্ৰেম জীৱনতো শুভ দেখা পোৱা গৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰিব যিকোনো সিদ্ধান্ত লওঁতে তেওঁলোকে ধ্যান ৰাখক বুলি কৈছে বৈবাহিক জীৱনতো জীৱনসংগী অনুভৱক তেওঁলোকৰ আৱেগবোৰক বুজিবলৈ চেষ্টা কৰক তেওঁলোকৰ মনৰ ইচ্ছাবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এইবাৰ হৈছে ৰাশি ফল কীৰ্তানৰ অন্য এটা ৰাখিলৈ ধনুৰাশি ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আজিৰ দিনটোত জাতক জাতিকাসকলে নিজৰ কৰ্মৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন যদি যিকোনো ধৰণৰ পৰিৱৰ্তন কৰিব বিচাৰে তেন্তে কিছু সময়ৰ বাবে ধৈৰ্য ধৰিব লাগিব বুলি কৈছে এই মুহূৰ্তত আপোনালোকৰ বাবে উপযুক্ত সময় নহয় কিবা এটা জব চেঞ্জ কৰা বিচাৰিছে কিছু কাম সলনি কৰিব বিচাৰিছে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰি আগবাঢ়িবলৈ চেষ্টা কৰক বুলি কৈছে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত যদি আপুনি অনলাইনত কোনো ব্যৱসায় কৰে তেন্তে বন্ধুসকল ইয়াৰ কমেণ্ট বক্সত আপোনালোকৰ বা ইমেইল আপোনালোকে আদি ভালকৈ চেক কৰক বুলি কৈছে আজি নতুন গ্ৰাহকৰ পৰা অহা বেয়া মতব্ববোৰ আপোনালোকৰ বাবে অসুবিধা দিব পাৰে বুলি কৈছে ব্যৱসায় সম্পৰ্কীয় ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰা উচিত বুলি কৈছে ব্যৱসায় ক্ষেত্ৰত যুৱক যুৱতো নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ বুলি কৈছে নিজৰ মনটো বন্ধুসকল কিছু ষ্ট্ৰং কৰি ৰাখিবলৈ চেষ্টা কৰোঁ বুলি কৈছে ভৱিষ্যতৰ বাবে চিন্তা কৰোঁ বুলি কৈছে বন্ধুসকল ভাই ভনীৰ লগত আজিৰ দিনটোত যিমান পাৰি সময় কটাবলৈ চেষ্টা কৰক আজিৰ দিনটোত ধনুৰাশি জাতক জাতিকাসকলে আৰু তেওঁলোকৰ লগত বহি বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰক বুলি কৈছে তেতিয়াহে আপোনালোকৰ সমস্যাবোৰ সমাধান কৰিব পাৰিব স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব বুলি কৈছে নিজৰ হেল্থৰ প্ৰতি আপোনালোকে সম্পূৰ্ণ গুৰুত্ব বজাই ৰাখক বুলি কৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব বন্ধুসকল নিজৰ হেল্থৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আজিৰ দিনটো টুটেলি যদি আপুনি আপোনালোকৰ খাবলৈ মন নাযায় কিছুমান ক্ষেত্ৰত সমস্যাৰ প্ৰব্লেম ফেচ কৰিছে সেইখিনি ক্ষেত্ৰত ডক্টৰৰ সু পৰামৰ্শ ল'বলৈ চেষ্টা কৰোঁ বুলি কৈছে ধৰ্মীয় কাম কাজত আপুনি মনোনিৱেশ কৰিব পাৰিব সমাজত আপোনালোকৰ সন্মানো বৃদ্ধি পাব পাৰে যাৰ ফলত আপোনালোকৰ মনটো অতি সুখী অনুভৱ কৰিব আপুনি আপোনালোকৰ জীৱনসংগীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব আৰু আপোনালোকৰ সন্তানৰ ওপৰতো সন্তুষ্ট হ'ব বুলি কৈছে বৈবাহিক জীৱনত প্ৰেম জীৱনত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আজিৰ দিনটোৰ ইজনে সিজনৰ অনুভৱক বুজি আগবাঢ়ি যাবলৈ চেষ্টা কৰক যিকোনো সিদ্ধান্ত লওঁতে আজিৰ দিনটোত বৈবাহিক জীৱনত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে ৰিচেণ্টলি যদি আপোনালোকৰ একজাম আদি অনুষ্ঠিত হ'বলৈ গৈছে তেন্তে হ'লে আপোনালোকৰ নিজৰ ষ্টাডি ক্ষেত্ৰত নিজৰ পঢ়া শুনাৰ প্ৰতি গুৰুত্ব বজাই ৰাখক বুলি কৈছে ষ্টাডি ক্ষেত্ৰত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে যিকোনো সিদ্ধান্ত লওঁতে আপোনালোকে ধ্যান ৰাখিব লাগিব আজিৰ দিনটো আৱেগক নিয়ন্ত্ৰণ কৰক নিজৰ সংৰাবোৰ নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক যিকোনো সিদ্ধান্ত লওঁতে আপোনালোকে ভাবি চিন্তি ল'বলৈ চেষ্টা কৰিব বুলি কৈছে আৰু আগন্তুক বছৰটোত যদি কিছুমান কাম আপোনালোকে ষ্টাৰ্ট কৰাৰ বাবে পৰিকল্পনা কৰিছে সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিব শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব মকৰৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আপোনালোকৰ মনত বা আপোনালোকৰ ভিতৰত ইতিবাচক শক্তিৰ উৎখান ঘটিব বুলি কৈছে পজিটিভ থিংকিংবোৰ আহিব মনত ভাল চিন্তাবোৰ আহিব বুলি কৈছে আৰু তেতিয়া আপোনালোকে বিভিন্ন কাম আপোনালোকে সুন্দৰভাৱে পৰিচালনা কৰিব পাৰিব আৰু আগবঢ়াই নিব পাৰিব বুলি কৈছে যদি আপুনি কৰ্মৰ ক্ষেত্ৰত কিছু সমস্যা বা প্ৰব্লেম ফেচ কৰিছিল সেইখিনি সমস্যাবোৰ আপোনালোকে দূৰ কৰিব পাৰিব কাম বিচাৰি ফুৰা নিবনুৱা জাতক জাতিকাসকলে আজিৰ দিনটোত আৰম্ভণিৰ সময়ছোৱাত আপোনালোকৰ কোনো আত্মীয় বা বন্ধুবৰ্গৰ পৰা কোনো কাম আপোনালোকে লাভ কৰিব পাৰে কোনো জব আদি লাভ কৰিব পাৰে বুলি কৈছে সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ দিনটোত সংগ্ৰামবোৰ পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়িবলৈ চেষ্টা কৰক বুলি কৈছে আজিৰ দিনটোত আপুনি নিজৰ কামবোৰ বিশেষ কৰ্মৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে আপোনালোকে মনোনিৱেশ কৰক বুলি কৈছে সোনকালে আপোনালোকে চল্ভ কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে কোনো কাম আধৰুৱা কৰি নাৰাখিব যদি আপোনালোকৰ আপোনালোকৰ ঘৰ বা দোকানৰ বাবে ঋণ লোৱাৰ বাবে আপোনালোকে আবেদন কৰিছে তেন্তে আপুনি হয়তো ঋণৰ অনুমোদন সম্পৰ্কে কিছু ভাল খবৰ পাব পাৰে বুলি কৈছে যাতে আপুনি সোনকালে অধিক পৰিকল্পনা কৰিব পাৰে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোৰ যুৱক যুৱতীসকলৰ শুভ দেখা পোৱা গৈছে তেওঁলোকে কিন্তু নিজৰ প্ৰিয় কামটো নিজৰ যিখিনি পচন্দ কাম কৰি আছে সেই তাতেই আপোনালোকে নিজৰ কেৰিয়াৰ গঢ়িবলৈ চেষ্টা কৰা উচিত বুলি কৈছে আপোনালোকৰ পৰিয়ালৰ পৰিস্থিতিৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ ঘৰত কোনো বৈদ্যুতিক কাম আপোনালোকৰ যদি বাকী আছে তেন্তে অতি সোনকালে সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে আৰু ইয়াত অতি সাৱধানে আপোনালোকে আগবঢ়াটো বা সাৱধান হোৱাটো সঠিক বুলি কৈছে গতিকে ধ্যান ৰাখক বুলি কৈছে বন্যনসকল আপোনালোকৰ বাবে স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে বিশেষকৈ ডায়ে ডায়েবেটিছ বা ছুগাৰ ৰোগীসকলে বিশেষকৈ এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব খাদ্যভাসৰ প্ৰতি আপোনালোকে ভাৰসাম্য ৰক্ষা কৰিব লাগে বুলি কৈছে অন্যথা তেওঁলোকৰ চুগাৰ আপোনালোকৰ বৃদ্ধি পাব পাৰে বুলি কৈছে মিঠা সেৱন নিয়ন্ত্ৰণ কৰা বুলি কৈছে স্বাস্থ্যৰ ক্ষতি কৰা বস্তু খোৱাৰ পৰা বিৰত থাকক বুলি কৈছে আপুনি আপোনালোকৰ সামৰ্থ অনুসৰি এজন দুখীয়া মানুহক খাদ্য খুৱাব পাৰিব বুলি কৈছে তেওঁলোকৰ আশীৰ্বাদত আপোনালোকৰ বাকী থকা কাম সম্পূৰ্ণ কৰিব পাৰিব কনফিডেঞ্চ বাঢ়িব দিনটো সুন্দৰে পাৰ হ'ব আৱেগক নিয়ন্ত্ৰণ কৰক সংগ্ৰামবোৰ পৰিহাৰ কৰি নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব এটা সুন্দৰ প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পৰা হওক তাৰে কামনা কৰি এইবাৰ হৈছে ৰাখিফল কেইটানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাখিলৈ কুম্ভ ৰাখি কুম্ভৰাশী জাতত জাতিকাসকলৰ আজিটো শুভ দেখা গৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ধৈৰ্য দেখুৱাব লাগে বুলি কৈছে আৰু অফিচত চলি থকা ষড়যন্ত্ৰৰ পৰা নিজকে ৰক্ষা কৰিব লাগে বুলি কৈছে নহ'লে আপুনি সেই ষড়যন্ত্ৰবোৰত আৱদ্ধ হৈ পৰিব পাৰে কিছু প্ৰব্লেমত আপোনালোকৰ পৰিব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখক কথা বতৰা কওঁতে কিছু ধ্যান ৰাখক বুলি কৈছে মধুৰতা আনিবলৈ চেষ্টা কৰক ব্যৱসায় কৰা জাত জাতিকাসকলে আজিৰ দিনটো ব্যৱসায় ক্ষেত্ৰত এটা ভাল লাভ কৰিবলৈ সক্ষম হ'ব মনত কিন্তু আপোনালোকৰ কনফিডেঞ্চ ৰাখিব ধৈৰ্যৰ কিছু প্ৰয়োজন আছে যিসকলে ব্যৱসায় কৰে তেওঁলোকে নিশ্চয়কৈ জ্ঞাত আজিৰ দিনটো যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত যুৱক যুৱতীসকলৰ মনটো শান্ত কৰি ৰাখিব লাগে বুলি কৈছে ভগৱানৰ পৰা আপোনালোকে ধ্যান ৰাখিব লাগে বিশ্বাস ৰাখিব লাগে বাকী সকলো ভগৱানৰ পৰা আপোনালোকে এৰি দিবও নালাগে নিজৰ কৰ্মৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে যদি আপোনালোকৰ ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰি যদি আপোনালোকে ৰখি থাকে কিছুমান ক্ষেত্ৰত সমস্যা হ'ব পাৰে গতিকে আপোনালোকৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক কামবোৰ কৰ্ম কৰি যাওক নিশ্চয়কৈ সফলতা লাভ কৰিব ফল পাব বুলি কৈছে আপুনি হয়তো সফলতা সোনকালে অতি সোনকালে লাভ কৰিবলৈ সক্ষম হ'ব গতিকে ধৈৰ্যৰ প্ৰয়োজন আছে গতিকে সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব লাগিব আপোনালোকৰ পৰিয়ালৰ পৰিস্থিতিৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ পৰিয়ালৰ পৰিস্থিতি স্বাভাৱিক হ'ব সেয়ে কোনো ধৰণৰ মানসিক চাপ লোৱাৰ কোনো প্ৰয়োজন নাই বুলি কৈছে সৰু সুৰা প্ৰব্লেম বা সমস্যাবোৰ আহিলেও আপোনালোকে নিজে সমস্যাবোৰ সমাধান কৰিব পাৰিব বা হেণ্ডেল কৰিব পাৰিব দিনটো সুন্দৰ পাৰ হ'ব আত্মবিশ্বাস বৃদ্ধি পাব এজন আত্মীয়ৰ লগত কথা পাতিব পাৰিব আৰু তেওঁলোকৰ লগত আপোনালোকে কথা পাতি থাকোঁ আচৰিত আপোনালোক কৰি তুলিব বুলি কৈছে তেওঁলোকক এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱনৰ শুভ দেখা পাব গৈছে সমস্যাবোৰ সমাধান হ'ব আজিৰ দিনটোত ইজনে সিজনৰ অনুভৱক বুজিব নোৱাৰিলে তৰ্ক পেচাল হ'ব পাৰে ৰিচেণ্টলি যদি আপোনালোকৰ টাইম দিব পৰা নাই সময় দিব পৰা নাই কোৱালিটি টাইম দিব পৰা নাই সেইখিনি ক্ষেত্ৰত কিছু ভুল বুজাবুজি বা কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে গতিকে কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক কিছুমান ক্ষেত্ৰত নহ'লে সমস্যা বাঢ়িব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে আওকাণ নকৰিব ধ্যান ৰাখিব ছাত্ৰ ছাত্ৰীসকলৰ আজিটো পঢ়া শুনাৰ ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ষ্টাডি ক্ষেত্ৰত ফ'কাছ দিয়ক ৰিচেণ্টলি যদি একজাম আদি অনুষ্ঠিত হ'বলৈ গৈছে তেনেহ'লে ষ্টাডি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আজি দিনটোৰ আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলাইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এইবাৰ আহিছোঁ ৰাশিফল কেইটানৰ একেবাৰে শেষটো ৰাখি মীনৰাশি মীনৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত আজিৰ দিনটোত আপুনি আপোনালোকৰ বিষয়াসকলে দিয়া কামবোৰ সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত সফল হ'ব ব্যবসায় করা জাতক জাতিকাসর আজ ক্ষেত্ৰখনৰ ক্ষেত্রখান জড়িত ব্যবসায়ী বাবে অতি কঠিন দিন কৈছে হবেন ধৈর্য ধরব কোনো ধরনের মানসিক চাপে আপনাদের মনত আধিপত্য বিস্তার করবলে নিদ গে নিজের কাম কাজখিনি সুন্দরভাবে পরিচালনা কৰিবলৈ আপনাকে চেষ্টা করা উচিত বলে কৈছে দিনটু যুবক যুবতী সকলের কথা কবলে জানতে আজ দিন দিনটো দিন। বিশেষকৈ হাঁহি ধেমালিৰে ভৰা হ'ব বুলি কৈছে আপোনালোকৰ কিছুমান পুৰণি বন্ধুৰ পৰা আপোনালোকৰ সংগ পাব পাৰে ইয়াৰ ফলত আপোনালোকৰ দিনটো আৰু বেছি আপোনালোকৰ আনন্দিত কৰি তুলিব বুলি কৈছে সুন্দৰভাৱে পাৰ হ'ব আপুনি হয়তো হঠাৎ আপোনালোকৰ পৰিয়ালত কিবা এটা সমস্যাৰ সন্মুখীন হ'ব লাগিব বুলি কৈছে গতিকে ধৈৰ্য হেৰুৱাব নালাগে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আপুনি সকলো ধৰণৰ প্ৰত্যাহ্বানৰ আপোনালোকৰ সন্মুখীন হ'ব নালাগে আপুনি কিবা এটা পুৰণি বেমাৰৰ বাবে কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে গতিকে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰখা উচিত বুলি কৈছে ঋতুভিত্তিক ৰোগে কিছু অশান্তি দিব পাৰে কাঁহ চদি সমস্যাৰ আপোনালোকক কিছু আমনি কৰিব পাৰে আপোনালোকৰ পুৰণি ৰোগে আপোনালোকক কিছু আমনি কৰিব পাৰে গতিকে এই কথাটোৰ প্ৰতি ধ্যান ৰাখক আপোনালোকৰ অসুখৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি আপোনালোকৰ অসাৱধান নহ'ব নহ'লে আপোনালোকৰ অসুস্থতা আৰু বেছি বেয়া হ'ব পাৰে যদি আপোনালোকৰ সামৰ্থ্য অনুসৰি আপোনালোকৰ ফলাফল পোৱাত সন্দেহ অনুভৱ কৰে তেন্তে আপোনালোকৰ প্ৰচেষ্টা অব্যাহত ৰাখক বুলি কৈছে যিকোনো কামত গতিকে ধ্যান ৰাখক ধৈৰ্যৰ প্ৰয়োজন আছে আপুনি নিশ্চয়কৈ সফলতা লাভ কৰিব পাৰিব আজিৰ দিনটোত বৈবাহিক জীৱনত সন্তানো হৈ আপুনি সন্তুষ্ট লাভ কৰিব সন্তুষ্টিও হ'ব বুলি কৈছে দিনটো সুন্দৰ পাৰ হ'ব তেওঁলোকৰ কথা বতৰা তেওঁলোকৰ কাম কাজক লৈ আপুনি বিশেষকৈ আনন্দিত হ'ব বুলি কৈছে অত্যন্ত শুভদিন দিনটো সুন্দৰ পাৰ হ'ব প্ৰেম জীৱনত কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে সংগ্ৰাম সংগ্ৰামবোৰ পৰিহাৰ কৰিব লাগিব নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি ইজনে সিজন অনুভৱক বুজি আগবাঢ়িবলৈ চেষ্টা কৰক সন্দেহভাৱে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে আনৰ কথা বতৰাত প্ৰভাৱিত হৈ কোনো ধৰণৰ ৰিয়েক্ট নকৰিব কাজিয়া পেচাল নকৰিব গতিকে উইডাউট প্ৰুফত আপোনালোকে কাম নকৰিব বা কিছু তৰ্কপেচাল নকৰিব গতিকে ধ্যান ৰাখক বুলি কৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰিব লাগিব আৱেগক নিয়ন্ত্ৰণ কৰক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত কিছু ষ্টাডি ক্ষেত্ৰত ফ'কাছ দিব লাগিব বুলি কৈছে একাগতৰ কিছু অভাৱ দেখাব গৈছে যিটো আপোনালোকৰ অলৰেডি প্ৰয়োজন আছে গতিকে ধ্যান ৰাখক বুলি কৈছে গতিকে পেজেণ্টত গুৰুত্ব প্ৰদান কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলাইকণটো দবাই দিব আৰু আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু কমেণ্ট বক্সত ওম নময় শিৱাই জয় মা লক্ষ্মী আপোনালোকে লিখিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক আহি থকা বছৰটো সুন্দৰে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো ইমানেই ধন্যবাদ